ৰাজ্যত ডাক বিভাগত চৰম অৰাজকতা আৰু হেমাহিৰে চলিছে ৰাজ্যৰ ডাক বিভাগ। আৰু ডাক বিভাগত এবাৰ ভয়ংকৰ কাণ্ড সংঘটিত হৈছে। পোষ্ট মাষ্টৰ জামিনা বেগমৰ ভুলৰ বাবেই অতি ভয়ংকৰ কাণ্ড সংঘটিত হৈছে এজন যুৱকৰ সৈতে। কি কৰিছিল পোষ্ট মাষ্টৰ জামিনা বেগমে? জামিনা বেগমৰ কাণ্ডক লৈ এতিয়া ৰাজ্য তোলপাৰ কিয় লাগিছে? প্ৰতিটো তথ্য এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিম। এটা গুৰুত্বপূৰ্ণ খবৰ, ব্ৰেকিং নিউজ এই মুহূৰ্তত। ডাক বিভাগত চলিছে চৰম অৰাজকতা। ডাক বিভাগৰ চূড়ান্ত হেমাহি গাফিলতিৰ বাবেই চাকৰি গ'ল শিক্ষিত যুৱকৰ। নিযুক্তি পত্ৰ অহাৰ পাছতো ডাকঘৰতেই পেলাই থলে পোষ্ট মাষ্টৰ। পোষ্ট মাষ্টৰ জামিনা বেগমৰ চূড়ান্ত হেমাহিৰ বাবেই অনিশ্চয়তাত এতিয়া এজন যুৱকৰ ভৱিষ্যৎ। ডাকঘৰতে নিযুক্তি পত্ৰ পেলাই থোৱাৰ বাবে যোগদানৰ তাৰিখ পাৰ হৈ গৈছিল যুৱকজনৰ। আৰু এছ এছ পিত চাকৰি লাভ কৰিছিল হৰে কৃষ্ণ ৰবিদাস নামৰ ওদালগুৰিৰ যুৱকজনে। পোষ্ট মাষ্টৰ জামিনাৰ হেমাহিৰ বাবেই যোগদান কৰিবলৈ নেপালে হৰে কৃষ্ণই। আৰু এই কাণ্ডৰ পাছতে এতিয়া উত্তেজিত হৈ পৰিছে ৰাইজ। ডাক বিভাগত পুনৰবাৰ চৰম অৰাজকতা হেমাহি চলা পৰিলক্ষিত হৈছে। এগৰাকী পোষ্ট মাষ্টৰৰ ভয়ংকৰ কাণ্ডৰ বাবেই শিক্ষিত যুৱকে চাকৰি পোৱাৰ পাছতো চাকৰি হেৰুৱাবলগীয়া হৈছে। বাৰে বাৰে ডাকঘৰৰ পোষ্ট মাষ্টৰক যোগাযোগ কৰিছিল, এপইণ্টমেণ্ট লেটাৰ অহা সন্দৰ্ভত, কিন্তু চূড়ান্ত হেমাহি অৰাজকতা চলাই অহা এইগৰাকী জামিনা বেগমৰ ভুলৰ বাবেই যোগদান কৰিবলৈ নেপালে হৰে কৃষ্ণ ৰবিদাস নামৰ যুৱকজনে। আৰু তাৰ পাছতেই উত্তেজিত ৰাইজে এইদৰেই উত্তাল কৰি তুলিছে ডাকঘৰ চৌহদ। আজিকালি মেট্রিক পাস করলে সেভেন পেপার লাগে পিওন এটা চাকরি পাবার কারণে এ বিজি করে পড়ে নিযুক্তি পত্ৰ পেলাই থোৱা তাৰিখ পাৰ হৈ গৈছিল যুৱকজনৰ চাকৰিত যোগদানৰ। আৰু অৱশেষত তেওঁ চাকৰিত যোগদান কৰিবলৈ নেপালে এপইণ্টমেণ্ট লেটাৰ অহাৰ পাছতো পোষ্ট মাষ্টৰ জামিনা বেগমৰ ভুলৰ বাবেই তেওঁ চাকৰিত যোগদান কৰিবলৈ নেপালে। তেওঁ চাকৰি পত্ৰখন, নিযুক্তি পত্ৰখন, নিযুক্তিৰ যোনখন পত্ৰ, সেই পত্ৰখন যুৱকজনক নিদিয়াৰ বাবেই তেওঁ হৰে কৃষ্ণ ৰবিদাস নামৰ যুৱকজনে যোগদান কৰিবলৈ নেপালে এছ এছ বিত। আৰু এতিয়া বৰ্তমান মুহূৰ্তত তেওঁ উত্তাল কৰি তুলিছে ৰাইজে, চৰম অনিশ্চয়তাত এতিয়া ৰাজ্যৰ ডাক বিভাগ। অৰাজকতা অনিশ্চয়তাৰে চলিছে ৰাজ্যৰ ডাক বিভাগ। আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত ভুক্তভোগী যুৱকৰ মন্তব্য আছে, স্থানীয় লোকৰ মন্তব্য আছে, আমি মন্তব্য শুনোৱাৰ চেষ্টা কৰিম। মানে এইটো চাকৰিটো 2018ৰ, মই এইটো এছ এছ চি জি ডিৰ আছিলে, তাতে চিলেকশ্যন কৰিছে এছ এছ বিত মোক। এতিয়া কোৰ্ট কেছ কৰি জিকিছিলোঁ, তাৰপিছত এপইণ্টমেণ্ট আহিছে আপোনাৰ ইয়াতে 26 মাৰ্চত আহিছিলে। অহাৰ পিছত মই ইয়াতে খবৰ লৈছোঁ, মই কৈছোঁ যে মোবাইল নম্বৰ নাথাকিব পাৰে পিয়নক, মোৰ অমুক অমুক নাম আহিব পাৰে, এপইণ্টমেণ্ট আহিলে দি দিব। মই মাজে মাজে খবৰ লৈছোঁ, নাহে, অহা নাই। মই যেতিয়া মই এছ এছ বিত আৰ টি আই মাৰিলোঁ, আৰ টি আই ৰিপ্লাই আহিছে যে মাৰ্চৰ 26 তাৰিখে এনেকুৱা এপইণ্টমেণ্ট আহিছে। মই লগে লগে আহিলোঁ, আহি বস্তাৰ পৰা ঢালি কিনি মই নিজে ওলালোঁ এপইণ্টমেণ্ট মই নিজে ওলালোঁ। হয়, বস্তাত ভৰাই থৈ দিয়ে। আৰু এনেকুৱা বহুত ধৰণৰ আছে, এনেকুৱা এ টি এম বাৰু এনেকৈ থৈ দিয়ে। জইনিং ডেট আছিলে 13 এপ্ৰিলত, আৰু মই চিঠিটো পাইছোঁ 17 মে'ত। তেতিয়া অলৰেডি টাইম গুচি গৈছে, তথাপি মই গৈছোঁ শিলিগুৰি। শিলিগুৰি যোৱাৰ পিছত তেওঁলোকে নাৰাখিলে,
তেওঁলোকে ক'লে বহুত পলম হৈ গৈছে, আমি নাৰাখোঁ, এতিয়া আমাৰ কোনো দায়ী নাই। অসম চৰকাৰ এতিয়া ছাগলীটো লাগে মোক, এতিয়া কেনেকৈ ছাগলীটো দিয়ে তাৰ ব্যৱস্থা কৰি দিয়ক। পোষ্ট অফিচে যে এই অৱহেলা কৰিছে তেওঁলোকক, জামেনা বেগম বুলি গম পাইছোঁ পোষ্টমেনৰ, এতিয়া তেওঁলোকক কি বিহিত ব্যৱস্থা ল'ব তেওঁলোকে ল'ব লাগে। ঘটনাটো আচলতে মই জ্ঞাত নহয়, এই যোৱাকালি ল'ৰা এজন আহিছে, ল'ৰা এজন আহি কৈছে তেওঁ চিঠি এখন পোৱা নাই বুলি। মই পিয়নক লগে লগে ক'লোঁ যে চিঠিখন বিচাৰি দিবলৈ, তেওঁ বিচাৰি দিলে, কিন্তু তাৰ এতিয়া গম পালোঁ চিঠিখন আগতে অহা আছিলে, তেওঁ দিওঁতে কিছু পলম কৰিলে। মূল কথা এইখিনিয়ে আচলতে, পিয়নে এইটো ক্ষেত্ৰত অৱহেলা কৰিছে। জামেনা বেগম, মই পোষ্ট মাষ্টাৰ হিচাপে আছোঁ। এজন ল'ৰাৰ এতিয়া চাকৰিৰ যিটো ইণ্টাৰভিউত জইনিং কৰিব লগা আছিলে, এতিয়া তেওঁ ডেট পাৰ হৈছে, কি ব্যৱস্থা ল'ব এতিয়া আপোনালোকে? সেইটো চাকৰি দিয়াটো মোৰতো সম্ভৱ নহয়, কিন্তু আচলতে পোষ্টমেনৰ ক্ষেত্ৰত এইটো এটা অৱহেলা, ডাঙৰ অৱহেলা কৰিছে। মই নতুন গাঁও নিবাসী, মই হরে কৃষ্ণ নামৰ ল'ৰাজনে যিটো চাকৰি পাব লাগিছিল ইমান দিনৰ আগত বস্তাৰ ভিতৰত এপইণ্টমেণ্টটো থৈ দিছে, কিয় থব তেওঁ এপইণ্টমেণ্টটো বস্তাৰ ভিতৰত? হা, তেওঁৰ ইমান অধিকাৰ হ'ল নেকি? এপ্লিকেশ্যন ফৰ্ম আহিছে, তেওঁ আমি এইটো এইটো পোষ্ট অফিচ নহয়, পোষ্ট অফিচৰ মানুহে গৈ কেনে মানুহৰ ঘৰত দিব লাগে বস্তুটো, ইয়াত বিচাৰি আহিব লাগে নেকি? হা, এপইণ্টমেণ্ট লেটাৰ, আৰু আজি তেওঁ চাকৰিটো নাইকিয়া হ'ল এমাহৰ আগত, কিমান দুখৰ বিষয় এইটো। আমিওতো পঢ়া শুনা ছোৱালী, আমি বি এ পাছ কৰিছোঁ, আমাৰ ইচ্ছা আছে নে নাই চাকৰি পাব, আছে না? আমি এতিয়া ল'ৰাটোক স্কুললৈ লৈছোঁ, আজি মোৰ দুখ লাগিছে কাৰণ সেই ল'ৰাটোৱে মোৰ তাৰপৰা দোকানৰ পৰা মোৰ দুখ লাগিছে, মই ইয়ালৈ আহিছোঁ, মই অকলে মাইকী মানুহ হৈ ইয়ালৈ আহিছোঁ, কিয় আহিছোঁ? মোৰ মনত বেদনা লাগিছে কাৰণ মই কষ্ট কৰি ঘূৰি আছোঁ, আৰু আধাৰ কাৰ্ডবিলাক আহে তেওঁলোকক নিদিয়ে, আমাৰ আধাৰ কাৰ্ড আহে নিদিয়ে, এতিয়া তেওঁলোকক এতিয়া ট্ৰেঞ্চফাৰ কৰি দিয়ক ইয়াৰ পৰা যোনে যোনে, আৰু ইয়াত এজন ভাল পোষ্ট অফিচ দিয়ক, যিজন পোষ্ট অফিচে এতিয়া ভালকৈ কাম কৰিব পাৰে, যে ইয়াত বহি সকলোকে যেন দিহা পৰামৰ্শ দি তেওঁলোকক পোষ্ট অফিচৰ ঘৰে ঘৰে যেন কাগজ পত্ৰ দিব পাৰে,